নিশ্চয় গৈ সব থেফলাগুৰি অঞ্চলৰ এই মুহূৰ্তত ঘৰৰ ভিতৰতে একাঠু পানী জমা হৈছে আৰু যি সকল লোক ঘৰত জলমগ্ন অৱস্থাত আবদ্ধ হৈ আছিল সেই সকল লোকে এই মুহূৰ্তত কিন্তু তেওঁলোকে উখ স্থান বিচাৰি হয়তো তেওঁলোকে ওলাই আহিছে আৰু ঘৰৰ ভিতৰত যিহেতু একাঠু পানী তেওঁলোকে উখ স্থান বিচাৰি বাইদেউ অলপ যদি আহে তেওঁলোকে উখ স্থান বিচাৰি এই মুহূৰ্তত ওলাই আহিছে আৰু কণ কণ শিশুক লগত লৈ হয়তো তেওঁলোকে নিৰাপদ স্থানত ওলাই আহিছে থেপলাগুৰি পানী সোমাইছে অঁ পূৰা সোমাইছে থাকিম এতিয়া ক'ত থকাৰ জেগা নাই ঘৰত কিমান ক'ত থাকিম মানে কিমান ফুটলৈকে সোমাইছে ঘৰত মানে তিন ফুটমান হৈ যাব ভিতৰত অঁ ওলালো আছে আৰু পানীত কাপোৰখিনি ওলাইছে আৰু বস্তু বাহিনী আছে পৰা নাই এতিয়া ক'ত এতিয়া ক'ত থাকিম চিন্তা কৰি আছে থাকিব নোৱাৰো ক'ত কপিলৰ পাৰত অঁ অঁ কপিলি কিনাৰত কপিলি কপিলি পানী অঁ অঁ কি নাম আপোনাৰ অনিতা অনিতা থাকিছেন সকলো মানুহ ওলাই আহিছে ঘৰৰ পৰা অঁ অঁ কিবা খোৱা বোৱা কৰিছে নেকি নাই নাই একো খোৱা বোৱা কৰা নাই থকা ঠাই কিবা চাইছে নেকি ক'ত থাকিব এতিয়া চোৱা নাই বৰ্তমান খালী কাপোৰ কানি উঠাইছে ক'ত থাকিম চিন্তা কৰি আছে থাকিব এতিয়ালৈকে তেওঁলোকৰ নিশ্চিত নহয় যিহেতু তেওঁলোকৰ বাসগৃহ যি সেই বাসগৃহত এই মুহূৰ্তত বাৰণি পানী সোমাই তেওঁলোকক প্লাৱিত কৰি তুলিছে আৰু ঘৰৰ ভিতৰত যিহেতু একাঠুলৈকে পানী তেওঁলোকে ঘৰৰ ভিতৰত থকাৰো কোনো এই মুহূৰ্তত পৰিস্থিতি নাই গতিকে তেওঁলোকে ঘৰৰ ভিতৰৰ পৰা ওলাই আহি ঘৰৰ পৰা যিবোৰ সামগ্ৰী ওলাব পাৰে সেই সামগ্ৰীবোৰ ওলাই আনিছে আৰু তেওঁলোকে হয়তো ওখ স্থান বিচাৰিয়ে তেওঁলোকে এতিয়া নিৰাপদ স্থানত তেওঁলোকে আশ্ৰয় ল'ব কিন্তু আমি ক'ব লাগিব যিহেতু কপিলিৰ যি সংহাৰীৰ ৰূপ সেই কপিলিৰ সংহাৰীৰ ৰূপ পুনৰ দেখিবলৈ পোৱা গৈছে ৰিমলৰ পিছত এইবাৰ যিধৰণে নেৰানেপেৰা বৰষুণ হৈছে হোজাই জিলাত ডিমাচাও জিলা আৰু কাৰ্বি আংলং জিলাত সেই নেৰানেপেৰা বৰষুণৰ ফলত জলপৃষ্ঠ বৃদ্ধি পাইছিলে কপিলে আৰু কপিলে জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে এই মুহূৰ্তত কিন্তু হোজাই ন ন অঞ্চল এই মুহূৰ্তত প্লাৱিত কৰি তুলিছে আৰু এই মুহূৰ্তত যিহেতু আমি দেখুৱাইছোঁ বাসগৃহই যিধৰণে বাৰণি পানীয়ে বুৰাই পেলাইছে আৰু বাৰণি পানীয়ে বুৰাই পেলোৱা তেওঁলোকে জলমগ্ন অৱস্থাৰ ঘৰত আবদ্ধ হৈছিলে কিন্তু ঘৰৰ ভিতৰৰ পৰা তেওঁলোকে লাহে লাহে এনেদৰে ওলাই আহি নিৰাপদ স্থানত থাকিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰি থকা এই মুহূৰ্তত আমি দেখুৱাই আছোঁ।